আক্ৰাসুৰ চৌবিছ ঘণ্টীয়া অসম বন্ধত স্তব্ধ নামনি অসম। পৃথক কমতাপুৰ ৰাজ্য গঠন, জনজাতিকৰণৰ দাবীৰে ৰাজপথত তাঁৰ জ্বলাই প্ৰতিবাদ, বন্ধ সমৰ্থকৰ বন্ধত ভিন্ন প্ৰান্তত স্তব্ধ স্বাভাৱিক জনজীৱন। পৃথক কমতাপুৰ ৰাজ্য গঠন আৰু জনজাতিকৰণৰ দাবীত আক্ৰাসুৰ চৌবিছ ঘণ্টীয়া অসম বন্ধৰ ফলত স্তব্ধ হৈ পৰিল স্বাভাৱিক জীৱন যাত্ৰা। গোৱালপাৰাৰ দুধনৈ, লেলা, ৰংজুলি, দৰংগী আদি ভিন্ন অঞ্চলত আক্ৰাসুৰ বন্ধৰ প্ৰভাৱ সৰ্বাত্মক। ৰাজপথত যান বাহন চলাচলৰ লগতে সম্পূৰ্ণৰূপে বন্ধ থাকিল সকলো ধৰণৰ ব্যৱসায়িক প্ৰতিষ্ঠান। মঙলদৈত ৰাষ্ট্ৰীয় ঘাইপথত টায়াৰ জ্বলাই প্ৰতিবাদ, বন্ধ সমৰ্থকৰ। আওলা চৌকাত প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিলে অৰ্ধশতাধিক বন্ধ সমৰ্থকে। অসম চৰকাৰক আমি ধিক্ষা দিছোঁ, আজি আমাৰ অধিকাৰৰ পৰা বঞ্চিত কৰি ৰাখিছে। আমাক বিভিন্ন ধৰণৰ প্ৰলোভন দি পেলাই আমাক হাৰাশাস্তি, আমাৰ এই জনগোষ্ঠীত, আমাৰ এই কোচৰাজ বংশী জনগোষ্ঠীত আমাৰ যিটো অধিকাৰৰ পৰা বঞ্চিত কৰি ৰাখিছে, আৰু সেই অধিকাৰৰ পৰা বঞ্চিত কৰি ৰখাৰ পিছতে আমি তীব্ৰ প্ৰতিবাদ জনাইছোঁ। শিৱসাগৰত বন্ধৰ মিশ্ৰিত প্ৰভাৱৰ বিপৰীতে আক্ৰাসুৰ চৌবিছ ঘণ্টীয়া অসম বন্ধত স্তব্ধ হৈ পৰিল কোকৰাঝাৰ, তামোলপুৰ, শালবাৰী, গোৰেশ্বৰ, কুমাৰিকাটাকে ধৰি ভিন্ন অঞ্চলৰ দৈনন্দিন জীৱন। শ্ৰীকৃষ্ণৰ পৃথক কমতাপুৰ ৰাজ্য গঠন আৰু কোচ ৰাজবংশীসকলক জনজাতিৰ মৰ্যাদা প্ৰদান নকৰিলে গণতান্ত্ৰিক আন্দোলনৰ হুংকাৰ প্ৰতিবাদকাৰীৰ। যদি চৰকাৰে আগষ্ট মাহৰ প্ৰথম সপ্তাহলৈকে যদি তেওঁলোকে কোনো ধৰণৰ ব্যৱস্থা নলয় জনজাতিকৰণৰ ওপৰত, আমি ইয়াতকৈ অধিক ভয়াবহ আমি আন্দোলন গঢ়ি তোলোৰে। আমাক জনপ্ৰতিনিধিয়ে লিখি দিব লাগিব, তেওঁলোকে আমাৰ হৈ সংসদত মাত মাতিব লাগিব। আমাৰ জনপ্ৰতিনিধিয়ে তেওঁলোকে আমাৰ হৈ মাত মাতি আমাক লিখিত দিলেহে আমি তেওঁলোকক ভোট দিম। আৰু কোচ ৰাজবংশী সদ্যঘোষিত এলেকাত তেওঁলোকৰ প্ৰৱেশ নিষিদ্ধ হ'ব। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। We want to stay. Akrasulam live. Akrasulam live.